পুখুৰী গাঁও পঞ্চায়তত পি এম এ ৱাই আঁচনিত চৰকাৰৰ গাইডলাইন মতে যি হ'ব লাগিছিল তাৰ বিপক্ষে এখাংশ দুষ্কৃতিকাৰীয়ে চৰকাৰৰ বিপক্ষে এইটো চৰকাৰৰ গাইডলাইন মানা নাই। গতিকে আমি আৰক্ষীৰ ওচৰত চাপিছোঁ আৰু আমি চৰকাৰক যি সময়ত অসম চৰকাৰে দুৰ্নীতিমুক্ত অসম গঢ়িবলৈ চেষ্টা কৰি আছে সেই সময়ত একাংশ দুষ্কৃতিকাৰীয়ে আমাৰ পি এম ৱাই আঁচনিৰ অধীনত যিসকল দুখীয়া মানুহে গড় পাব লাগিছিলে তেওঁলোকে প্ৰকৃত মানুহবিলাকে নাপায়। যিবিলাকৰ ডাঙৰ ডাঙৰ পকা গড় আছে বা আগৰ চৰকাৰৰ অধীনতো গড় পাইছে সেইসকলকো কিবা মোটা অংকৰ ধনৰ অংকত মিলি মিলি সিহঁতে সেইজনকে আকৌ এবাৰ গড় দি দিছে। আমাৰ জি পি চি এই লিলিমা আহমেদ আৰু পঞ্চায়ত ছেক্ৰেটাৰী ৰঘুনাথ দাস আৰু পঞ্চায়ত সভানেত্ৰী ৰজিনা য়াছমিন তিনিজনে আমাৰ কেইবাজনো ৱাৰ্ড মেম্বাৰসহ লৈ সিহঁতে আমাৰ পঞ্চায়তৰ যিমান ধনী মানুহ আছে বা আগৰ চৰকাৰৰ দিনতো গড় পাইছে সিহঁতকে পইচাৰ অংকত মিলি সিহঁতকে গড় দিছে। আৰু আমাৰ ইয়াত আমি প্ৰমাণসহ আৰক্ষীৰ কাষ চাপিছোঁ। গতিকে মই চৰকাৰৰ ওচৰত এইটোৱে আহ্বান জনাইছোঁ যাতে এইটো উচিত তদন্ত কৰি আমাৰ আসামীকেইজনক উচিত বিচাৰ আৰু জেল হাজতলৈ প্ৰেৰণ কৰে। চৰকাৰৰ ওচৰত মই বাৰম্বাৰ এইটো আপত্তি কৰিছোঁ, চৰকাৰে যি সময়ত কৈ আছে যে যিবিলাকৰ গড় আছে পকা গড় আছে ভা আগৰ দিনত চৰকাৰৰ গড় পাইছে সেইসকলৰ নাম দিব নালাগে। তেওঁলোকে ডাইৰেক্ট চৰকাৰৰ নিয়ম উলংঘা কৰি নিজে নিয়ম বনাই যিবিলাকৰ গড় আছে সেইবিলাকৰ পইচাৰ অংকত মিলি সেইবিলাকে গড় দিছে। গতিকে এইটো মই বাৰম্বাৰ এই আমাৰ পঞ্চায়তৰ আমাৰ বটদ্ৰবা ব্লকৰ বি ডি অ' ছাৰকো মই ইয়াৰ যোগেদি আহ্বান জনাওঁ যে বি ডি অ' ছাৰে যাতে ইয়াৰ উচিত তদন্ত কৰে আৰু উচ্চ পদস্থ বিষয়াসকলৰ দ্বাৰা যাতে আমাৰ পঞ্চায়তটো আমাৰ পি এমৰ ক্ষেত্ৰত বিশেষকৈ এইটো ক্ষেত্ৰত যাতে ভেৰিফাই কৰি উচিত তদন্ত ওলায় আৰু উচিত বিচাৰটো সিহঁতৰ কৰে। এইটো মই অসম চৰকাৰৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰকো মই অনুৰোধ কৰিম।